পশ্চিমবঙ্গৰ ইংৰাজী মাধ্যমৰ বিদ্যালয়ত বাধ্যতামূলক হ'ব বাংলা ভাষা। বাংলাই ধ্ৰুপদী ভাষাৰ স্বীকৃতি পোৱাৰ পাছতেই পশ্চিমবংগত তৎপৰতা। অসমৰ ইংৰাজী মাধ্যমৰ বিদ্যালয়ত বাধ্যতামূলক হ'বনে অসমীয়া ভাষা? অসমীয়া, বাংলা, মাৰাঠী, পালি আৰু প্ৰাকৃত ভাষাক ধ্ৰুপদী ভাষাৰ স্বীকৃতি কেন্দ্ৰীয় চৰকাৰৰ কেবিনেট বৈঠকে অলপতে অনুমোদন জনায়। তাৰ পাছতে এই লৈ বৰ্তমান পশ্চিমবংগত সৃষ্টি হৈছে আনন্দমুখৰ পৰিৱেশ। বাংলা ভাষাই ধ্ৰুপদী ভাষাৰ স্বীকৃতি পোৱাৰ পাছত পশ্চিমবংগ চৰকাৰে এটা অতি গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণৰ দিশে আগবাঢ়িছে। এই সিদ্ধান্ত হ'ল পশ্চিমবংগৰ ব্যক্তিগত খণ্ডৰ ইংৰাজী মাধ্যমৰ বিদ্যালয়ত বাধ্যতামূলক হ'ব বাংলা ভাষা। ধ্ৰুপদী ভাষাৰ স্বীকৃতিৰ পাছতে যাতে বাংলা ভাষাৰ অপমৃত্যু নহয়, তাৰ বাবে এনে সিদ্ধান্ত গ্ৰহণৰ চিন্তা কৰিছে মমতা বেনাৰ্জীৰ চৰকাৰে। কাৰণ পশ্চিমবংগত এতিয়া ইংৰাজী মাধ্যমৰ বিদ্যালয়ৰ সংখ্যা বৃদ্ধি পাইছে, ফলস্বৰূপে বাংলা ভাষালৈ সংকট নামি আহিব পাৰে বুলি চিন্তিত হৈছে পশ্চিমবংগ চৰকাৰ। ৰাজ্যখনৰ বহু অভিভাৱকে সন্তানক ব্যক্তিগত খণ্ডৰ ইংৰাজী মাধ্যমৰ বিদ্যালয়ত নামভৰ্তি কৰায়, কিন্তু অভিভাৱকসকলে সন্তানক বাংলা ভাষাক ঐচ্ছিক অথবা দ্বিতীয় ভাষা হিচাপে গ্ৰহণ কৰিবলৈ আহ্বান নজনোৱাৰো অভিযোগ উত্থাপন হৈ আহিছে। এই সন্দৰ্ভত পশ্চিমবংগৰ বিশিষ্ট চিন্তাবিদসকলেও সময়ে সময়ে উদ্বেগ প্ৰকাশ কৰি আহিছে। এতিয়া বাংলা ভাষাক ধ্ৰুপদী ভাষাৰ স্বীকৃতি প্ৰদানৰ পাছতেই তৎপৰ হৈছে মমতা বেনাৰ্জীৰ নেতৃত্বাধীন তৃণমূল কংগ্ৰেছৰ চৰকাৰখন। এই সন্দৰ্ভত পশ্চিমবংগৰ শিক্ষামন্ত্ৰী ব্ৰাত্য বসুৱে কয়, বেচৰকাৰী বিদ্যালয়সমূহৰ সৈতে চৰকাৰে আলোচনাৰ মাজেৰে বাংলা পাঠ্যক্ৰম বাধ্যতামূলক কৰাৰ বাবে চিন্তা চৰ্চা কৰিছে। এই সন্দৰ্ভত বিভিন্ন কেন্দ্ৰ তথা ৰাজ্যৰ শিক্ষা বোৰ্ডসমূহৰ সৈতে আলোচনা কৰা হ'ব। 2017 চনতো চৰকাৰৰ তৰফৰ পৰা ব্যক্তিগত খণ্ডৰ বিদ্যালয়সমূহত বাংলা ভাষা বাধ্যতামূলক কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰা হৈছিল, কিন্তু বিভিন্ন বিতৰ্কৰ বাবে সেয়া সম্ভৱ হৈ নুঠিল। এতিয়া বাংলা ভাষাই ধ্ৰুপদী ভাষাৰ স্বীকৃতি পোৱাৰ পাছত পশ্চিমবংগ চৰকাৰে ব্যক্তিগত খণ্ডৰ বিদ্যালয়ত তাকে বাধ্যতামূলক কৰিবলৈ ব্যাপক প্ৰস্তুতি চলাইছে। আনহাতে পশ্চিমবংগ চৰকাৰৰ এনে তৎপৰতাৰ বিপৰীত ছবিহে দেখিবলৈ পোৱা গৈছে অসমত। অসমীয়াই ধ্ৰুপদী ভাষাৰ স্বীকৃতি পোৱাক লৈ ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বাধীন বিজেপি মিত্ৰজোঁট চৰকাৰে কৃতিত্ব লোৱাৰ যুঁজতহে অৱতীৰ্ণ হৈছে। ৰাজ্যৰ প্ৰতিখন ব্যক্তিগত খণ্ডৰ বিদ্যালয়ত অসমীয়া ভাষা বাধ্যতামূলক হ'ব লাগিব বুলি এটা সিদ্ধান্ত গ্ৰহণ কৰিব পৰা নাই চৰকাৰখনে। উল্লেখ্য যে জাতি মাটি ভেটি ৰক্ষা কৰাৰ চৰকাৰ বুলি দাবী কৰি আহিলেও এইখন চৰকাৰৰ দিনতে অসম লোকসেৱা আয়োগৰ পৰা প্ৰত্যাহাৰ কৰা হৈছিল বাধ্যতামূলক ভাষাৰ কাকতখন। এতিয়া অসমীয়াই ধ্ৰুপদী ভাষাৰ স্বীকৃতি পোৱাৰ পাছত ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বাধীন চৰকাৰখনে ব্যক্তিগত খণ্ডৰ বিদ্যালয়সমূহত অসমীয়া ভাষা বাধ্যতামূলক কৰিবনে? সকলো চৰকাৰী কাৰ্যালয়ত ৰাজ্য ভাষা অসমীয়া ব্যৱহাৰ হ'বনে? এই প্ৰশ্নই এতিয়া হৈছে উত্থাপন। অসমীয়া ভাষাই ধ্ৰুপদী ভাষাৰ স্বীকৃতি পোৱাৰ পাছত ইয়াক সৰ্বত্ৰ ব্যৱহাৰ কৰিব নোৱাৰিলে ই সংকটৰ গোৰাহতো পৰাৰ আশংকা আছে। এনে প্ৰেক্ষাপটত অসমীয়াৰ দৰে চাগে দুৰ্ভগীয়া জাতি আৰু কোনো নাথাকিব। নিউজ ডেস্ক ৰিপৰ্ট, দি ক্ৰছ কাৰেণ্ট।